নমস্কাৰ আপুনি সাবলৈ আৰম্ভ কৰিছে মিড ডে 18 মাইক্ৰোফ্ৰান্সল প্ৰাসংখে ৰাছিয়াৰ লুনা 25 ত ধৰা পৰিছে কাৰিকৰী বিজুতি চন্দ্ৰপৃষ্ঠত অৱতৰণৰ বাবে পূৰ্বে ইতিমধ্যে যান্ত্ৰিক বিজুতি ঘটা পৰিলক্ষিত হৈছে লুনাত ৰাছিয়ান মহাকাশ সংস্থাই নিশ্চিত কৰিছে এই বিজুতিৰ কথা কক্ষপথ সঠিকভাৱে সলনি কৰিব পৰা নাছিল হেনো লুনাই আৰু 21 আগষ্টত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ কথা আছিল লুনা অনাকাংক্ষিত বিজুতিৰ ওপৰত কাম কৰি আছে বিশেষজ্ঞসকলে বিজ্ঞানীসকলে চন্দ্ৰযান তিনিতকৈ দুদিন আগতে অৱতৰণ কৰাৰ কথা আছিল চন্দ্ৰপৃষ্ঠত কিন্তু লুনা 25ত কাৰিকৰী বিজুতি হৈছে ৰাছিয়ান বিজ্ঞানীসকলে ইতিমধ্যে তাৰ পৰা পৰিত্ৰাণ পোৱাৰ বা ইয়াক কাৰ্যক্ষম কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে অতিৰিক্ত সাংবাদিক গীতাশ্ৰী তালুকদাৰে আৰু সবিস্তাৰে জনাব বিষয়টো সংক্ৰান্তত ৰাছিয়াৰ লুনা 25ত যান্ত্ৰিক বিজুতি চন্দ্ৰত অৱতৰণ কৰিব পাৰিবনে লুনা 25ে ৰাছিয়াৰ এই মিছন সফল হ'বগৈনে 21 আগষ্টত ৰাছিয়াৰ লুনা 25ে চন্দ্ৰপৃষ্ঠত চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰাৰ কথা আছিল কিন্তু তাৰ ঠিক প্ৰাক মুহূৰ্তত এতিয়া যান্ত্ৰিক বিজুতি ঘটিছে লুনা 25ত অৰ্থাৎ ৰাছিয়াৰ এই চন্দ্ৰলৈ পঠোৱা স্পেচক্ৰাফ্টখনত ৰাছিয়াৰ স্পেচক্ৰাফ্ট লুনা 25ত এটা জৰুৰীকালীন পৰিস্থিতিৰ সৃষ্টি হৈছে হঠাৎ এমাৰজেঞ্চি ছিটুৱেশ্যন বুলি যাক ৰাছিয়াৰ স্পেচ এজেঞ্চি ৰস্কছমছে জানিবলৈ দিছে কিন্তু কি এই এমাৰজেঞ্চি ছিটুৱেশ্যন জৰুৰীকালীন কি অৱস্থাৰ সৃষ্টি হ'ল লুনা 25ত লুনা 25 চন্দ্ৰপৃষ্ঠৰ একেবাৰে নিচে কাষ চাপিছিল আমি ভাৰতে যোৱা 14 জুলাইত আমি চন্দ্ৰযান তৃতীয় চন্দ্ৰপৃষ্ঠলৈ আমি প্ৰেৰণ কৰিছিলোঁ চন্দ্ৰলৈ প্ৰেৰণ কৰিছিলোঁ কিন্তু তাৰ ঠিক প্ৰায় একমাহমান পিছত 10 আগষ্টত লুনা 25 ৰাছিয়াই পঠিয়াইছিল চন্দ্ৰ অভিমুখে আৰু লুনা 25ে ক'বলৈ গ'লে এক প্ৰকাৰ ভাৰততকৈ আমাৰ চন্দ্ৰযান তৃতীয়তকৈও পূৰ্বে লেণ্ডিং কৰাৰ কথা আছিল চন্দ্ৰৰ বুকুত কিন্তু সেইখিনি মুহূৰ্ত আহি পোৱাৰ ঠিক প্ৰাক মুহূৰ্তত প্ৰি লেণ্ডিং অৰ্বিটত ঘটিল এটা যান্ত্ৰিক বিজুতি এই ৰাছিয়াৰ যানখনক এতিয়া গোটেই মিছনটোতে আনি দিছে অনিশ্চয়তা ইয়াৰ পূৰ্বে ঠিক শনিবাৰৰ পূৰ্বে আচলতে এই লুনা 25ে চন্দ্ৰৰ সেই ঠাইডোখৰৰ ফটো পঠিয়াইছিল যি ঠাইক বা যি অংশক ডাৰ্ক ছাইড বুলি কোৱা হয় যি আমাৰ পৃথিৱীৰ পৰা আমি নেদেখোঁ আৰু তাৰ যিটো ডাঙৰ গাঁত যিবোৰ চন্দ্ৰৰ গাঁতবোৰ ক্ৰেটাৰ বুলি যাক কোৱা হয় সেই ডাঙৰ গাঁত যিমানৰ ফটোও পঠিয়াইছিলে লুনা 25ে কিন্তু এতিয়া কি হৈছে লুনা 25ত যে চন্দ্ৰপৃষ্ঠত অৱতৰণৰ ক্ষেত্ৰত হৈ পৰিছে হেঙাৰ লুনা 25 চাবলৈ গ'লে ৰাছিয়াৰ এটা যি প্ৰায় 50টামান দশকৰ পিছত ৰাছিয়াই পুনৰবাৰ চন্দ্ৰলৈ মিছন কৰিছে এই লুনা 25 সেই দিশৰ পৰা যথেষ্ট জৰুৰী কিয়নো ইয়াৰ পূৰ্বে যেতিয়া ৰাছিয়াই আচলতে চন্দ্ৰলৈ যান পঠিয়াইছিলে তেতিয়া চন্দ্ৰলৈ স্পেচক্ৰাফ্ট পঠিয়াইছিলে তেতিয়া ৰাছিয়া ছোভিয়েট ইউনিয়ন আছিলে আৰু সেই ছোভিয়েট এৰাৰ পৰা
পুন প্ৰথমবাৰৰ বাবে এই প্ৰায় পাঁচটামান দশকৰ পিছত লুনা 25 চন্দ্ৰলৈ ৰাছিয়াই পঠিয়াইছে যি লুনা 25 এ তাত থকা ডাৰ্ক ছাইডত থকা আমি চন্দ্ৰৰ নেদেখা ভাগটোত থকা যি ফ্ৰোজেন ৱাটাৰ গুট মাৰি থকা পানী বৰফ অৰ্থাৎ তাৰ বৰফৰ সন্ধান কৰিব লগতে চন্দ্ৰৰ পৃষ্ঠত চন্দ্ৰৰ মাটিত কি কি এলিমেণ্টছ আছে কি কি পদাৰ্থ আছে এইবোৰৰ তাত অনুসন্ধান চলোৱাৰ কথা লুনা 25 এ কিন্তু ৰাছিয়ান স্পেচ এজেন্সি ৰস্কসমছে জানিবলৈ দিয়া মতে ঠিক তাৰ পূৰ্বে অৰ্থাৎ লেণ্ডিঙৰ ঠিক পূৰ্বে এই ধৰণৰ এটা অৱস্থাৰ এটা সৃষ্টি হৈছে য'ত লেণ্ডিঙৰ প্ৰয়োজনীয়তা যিখিনি বা লেণ্ডিং কৰিবলৈ যিখিনি পেৰামিটাৰ্ছৰ প্ৰয়োজন তাত আচলতে লেণ্ডিং কৰিব পৰা সেই চিটুৱেশ্যনটো তাত নাই এবনৰ্মেল এটা এমাৰজেঞ্চি বুলি কোৱা হৈছে এটা এবনৰ্মেল চিটুৱেশ্যন এটা বুলি কোৱা হৈছে অৰ্থাৎ লুনা 25 এ চন্দ্ৰত সময়মতে গৈ 21 তাৰিখৰ নিৰ্ধাৰিত 21 আগষ্টৰ নিৰ্ধাৰিত সেই সময়খিনিত গৈ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব পাৰিবগৈনে এই সন্দৰ্ভত ৰস্কসমছে কোনো ধৰণৰ তথ্য এতিয়ালৈকে দিয়া নাই যদিও টেকনিকেল গ্লিটছ বুলি জানিবলৈ দিছে এতিয়া কথাটো হৈছে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ কথা ভাৰতে 23 আগষ্টৰ কিন্তু ইয়াৰ পূৰ্বে আমাৰ ভাৰতৰ এই মিছনতকৈ বহু পিছত স্পেচ ক্ৰাফ্ট পঠিয়াই চন্দ্ৰলৈ ৰাছিয়াই এই দৌৰত বা এই এই এক প্ৰতিযোগিতাত ৰাছিয়া ইতিমধ্যে আগবাঢ়ি গৈছিল 21 তাৰিখে চন্দ্ৰত অৱতৰণ কৰাৰ কথা কিন্তু এয়া হ'বগৈনে সময়ত সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন হৈ ৰৈছে ব্রেকিং নিউজ মার্ঘেরিতার বরগোলাইত আতঙ্ক গ্যাস পরিবাহী পাইপ ফাটি গ্যাস নির্গত যিকোনো মুহূর্ততে অঘটনের আশঙ্কা আতঙ্কিত হয়েছে অঞ্চলটির রাইজে পিডিসিএলর কর্মচারী গাঁত খান্দি থাকুতে ফাটি গেলায় পাইপ বিদ্যুতের পোস্ট পুতি পলে গাঁত খান্দিছিল অহরহ গ্যাস নির্গত হয়ে আছে পাইপর এপিডিসিএলর কর্মচারী ঘটনাস্থলীর পলায়ন করেছে শেহতীয়া খবর আপনার জানাবলে চেষ্টা করছো মার্ঘেরিতার মার্ঘেরিতার বরগোলাইত আতঙ্কময় পরিবেশে বিরাজ করেছে কারণ গ্যাস পরিবাহী পাইপ আকৌ ফাটিছে গ্যাস নির্গত হয়েছে যিকোনো মুহূর্তত অঘটনের আশঙ্কা ব্যক্ত করা হয়েছে আতঙ্কিত অঞ্চলটোৰ ৰাইজ ইতিমধ্যে দৌৰা দৌৰি লগাইছে তেওঁলোকে এপিডিচিএলৰ কৰ্মচাৰীয়ে গাঁত খান্দি আছিল তেনেকুৱাতে হঠাৎ পাইপত লাগি গ'ল আৰু পাইপডাল ফাটি থাকিল বিদ্যুতৰ পোষ্ট ফুটিবলৈ গাঁত খান্দি আছিল এপিডিচিএলৰ কৰ্মচাৰীয়ে অহৰহ গেছ নিৰ্গত হৈ আছে পাইপৰ পৰা এপিডিচিএলৰ কৰ্মচাৰীয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আৰু এক আতংকময় পৰিৱেশৰ বিৰাজ কৰি আছে মাৰ্ঘেৰিতাৰ বৰগোলাইত মামা আমাক ৰাস্তা লাগে বৰষুণ দিলেই স্কুল যাব নোৱাৰোঁ বিধ্বস্ত পথত মুখ্যমন্ত্ৰীলৈ হাতযোৰ কৰি কাটৰ অনুৰোধ জনাইছে এজাক কণ কণ শিক্ষাৰ্থীয়ে গোৱালপাৰা জিলাৰ মাটিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত জৰাবৰী নয়াপাৰা প্ৰাথমিক বিদ্যালয়ৰ কণ কণ শিক্ষাৰ্থীসকলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ হাতযোৰ কৰি প্ৰাৰ্থনা জনাইছে বিদ্যালয়ৰ পথ পকীকৰণ কৰি দিব লাগে মামা আমাক ৰাস্তা দিয়ক বৰষুণ দিলে আমি স্কুল যাব নোৱাৰোঁ এইবুলি মুখ্যমন্ত্ৰীলৈ কাটৰ অনুৰোধ জনাইছে বিদ্যালয়খনলৈ যোৱা মূল পথটোৰ বিধ্বস্ত ৰূপে ভীষণ সমস্যাৰ সৃষ্টি কৰি আহিছে কণকণ শিক্ষাৰ্থীসকলৰ মাজত এজাক বৰষুণ দিলে পথ নে পথাৰ ধৰিব নোৱাৰা পথটোৰ বাবেই বিদ্যালয় বন্ধ হ'বলগীয়া হয় অৱশেষত মুখ্যমন্ত্ৰীলৈ পথটো পকীকৰণৰ দাবীৰে এনেদৰে আজি গছপথলৈ ওলাইছিল আৰু প্ৰাৰ্থনা জনাইছে মুখ্যমন্ত্ৰীক ছাত্ৰ ছাত্ৰীসকলে মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আহ্বান যে এই ঝৰাবৰী নয়াপাৰা প্ৰাথমিক বিদ্যালয়ৰ এই পথটো যেন পকীকৰণ কৰি দিয়ে বা চেণ্ড গ্ৰেভেল দিয়ে যেনেকৈ দিয়ক ল'ৰা ছোৱালীৰ কাৰণে উপকাৰ হয় সেইটোৱে মুখ্যমন্ত্ৰীৰ ওচৰত আহ্বান মোৰ কাতৰ আহ্বান পশু চিকিৎসা বিভাগটোৰ পুতৌজনক অৱস্থা বিগত 20 বছৰে পৰিত্যক্ত অৱস্থাত পৰ্যবেক্ষিত শোণিতপুৰৰ বৰচলাৰ তেলিয়া গাঁৱৰ পশু স্বাস্থ্য কেন্দ্ৰটো নাই পশু চিকিৎসক বা কৰ্মচাৰী তল ওলমা পৰিলক্ষিত হৈছে এতিয়া এই পশু স্বাস্থ্য কেন্দ্ৰটোত
100% লোকে গাই পালন কৰা অঞ্চলটোত পশু স্বাস্থ্য কেন্দ্ৰটো পৰিত্যক্ত অৱস্থাত পৰ্যবেক্ষিত হৈ থকাৰ পিছতো এতলোকে কাণখাৰ নাই পশু চিকিৎসা বিভাগ তথা স্থানীয় বিধায়কৰ গৰু পালনে অঞ্চলটোৰ বহু লোকৰ জীৱিকা নিৰ্বাহৰ একমাত্ৰ পথ তেলিয়া গাঁৱত যথেষ্ট গাখীৰ উৎপাদন হয় কিন্তু গাই গৰু মোহ আৰু ছাগলীৰ বেমাৰ আদি হলে সময়মতে চিকিৎসা কৰাৰ সুবিধা তেওঁলোকে নাপায় ফলত বহু সময়ত পশুধনৰ মৃত্যু হৈ আহিছে উল্লেখ কৰিম যে অঞ্চলটোত পশুধন চিকিৎসাৰ বাবে কোনো ব্যৱস্থাই নাই ঠেলামৰাৰ পৰা চিকিৎসক আহি ইয়াত পশুধনৰ চিকিৎসা কৰে কিয়নো বিগত বিশ বছৰে তেলিয়া গাঁও স্থিত বিস্তীৰ্ণ গো উন্নয়ন প্ৰকল্পটো জৰাজীৰ্ণ আৰু এক প্ৰকাৰ ভূত বাংলোলৈ পৰিণত হৈছে মিছামাৰীৰ সাংবাদিক হৰেণ ভূমিজাই আমাক আৰু অধিক বিষয়টো সংক্ৰান্তত জনাব নিশ্চয়কৈ ৰাজ্যৰ পশুপালন বিভাগৰ এক বিধ্বস্ত অৱস্থা উন্মোচিত হৈছে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ তেলিয়া গাঁৱত তেলিয়া গাঁও স্থিত যি বিস্তৃত গো উন্নয়ন প্ৰকল্প এই আঁচনিখন বিগত 10 বছৰ ধৰি বন্ধ হৈ থকাত এই অঞ্চলটোৰ লোক যিসকল পশুপালকসকলে হাহাকাৰ কৰিব লগা হৈছে কাৰণ ইয়াৰ যি পশু স্বাস্থ্য কেন্দ্ৰ এই স্বাস্থ্য কেন্দ্ৰটোৰ বিধ্বস্ত অৱস্থা কোনো ধৰণৰ ইয়াতে পশু চিকিৎসক বা কৰ্মচাৰী নাহে ভূত বাংলালৈ পৰ্যবেক্ষিত হৈছে তেলিয়া গাঁৱৰ যি পশু উপস্বাস্থ্য কেন্দ্ৰটো কিন্তু কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ যি সময়ত চৰকাৰে পশুপালন বিভাগটোক উন্নয়ন কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে সেই সময়তে বৰচলা সমষ্টিত এয়া আমি দেখুৱাইছোঁ এনেদৰে বিধ্বস্ত অৱস্থাত পৰি আছে এই পশু স্বাস্থ্য কেন্দ্ৰটো কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ কোনো ধৰণৰ কাণসাৰ নাই উল্লেখযোগ্য যে এই অঞ্চলটোৰ প্ৰায় 100% লোকেই পশুপালন কৰে কৃষিকাৰ্যৰ লগত জড়িত তেনে ক্ষেত্ৰত আচলতে ইয়াতে এই পশু স্বাস্থ্য কেন্দ্ৰটো এনেদৰে বিধ্বস্ত অৱস্থাত পৰি থকাত এই অঞ্চলটোৰ পশুপালক যিসকল লোক তেওঁলোকে ব্যাপক অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে বিভিন্ন সময়ত আচলতে যি গৰু গাই আদি মৃত্যু হ'ব লগা হয় ৰোগত পৰি কিন্তু সময়ত আচলতে চিকিৎসা কৰিব নোৱাৰে এই অঞ্চলটোৰ লোকসকলে মই কথা পাতিম যিসকল পশুপালক আছে তেওঁলোকে ব্যাপক অসুবিধাৰ সন্মুখীন হৈ আহিছে বছৰ বছৰ ধৰি কাৰণ বিগত 10 বছৰ ধৰি ইয়াতে বন্ধ হৈ আছে এই পশু স্বাস্থ্য কেন্দ্ৰটো কি ক'ব ধন্যবাদ নিউজ 18 অসম আপোনালোকে এই পিছপৰা অঞ্চলত আমাক আজি আহি আমাৰ সমস্যা বুজ লোৱাৰ কাৰণে আমি সকলো ৰাইজৰ ফালৰ পৰা ধন্যবাদ জাচিছোঁ নিউজ 18 অসমক আমাৰ এই বৃহৎ কচু অঞ্চল আমিতো গোৰ্খা জাতি আমাৰ ইয়াত প্ৰথম বৃত্তি বুলি ক'লে গৌপালক হয় আমাৰ এই গৌ অঞ্চলত বানপানী হয় খৰাং হয় ইয়াত গৌসকলৰ মানে বেমাৰ আজাৰ বিভিন্ন হয় কমেও ইয়াত 40-50 হাজাৰতকৈ বেছি গৌ পাল গৌ গাই আছে আমাৰ গৌ গাই গৰু আছে গতিকে এই গাই গৰুৰ আজি বৃহৎ অঞ্চলত আজি চৰকাৰৰ ইমান আমাৰ গৌ উন্নয়নৰ বিষয়ে আমাৰ মোদী চৰকাৰ হওক আমাৰ অসম চৰকাৰৰ ফালৰ পৰা সুবিধা দিয়া সত্ত্বেও আমাৰ এই পিছপৰা অঞ্চলত আজি আমি এই সুবিধাৰ পৰা বঞ্চিত হৈছোঁ আজি প্ৰায় 10-12 বছৰ পৰ্যন্ত আমাৰ গৌসকলে উন্নত চিকিৎসাৰ অভাৱত হাজাৰ হাজাৰ গৌ মৃত্যুবৰণ কৰিছে আমাৰ দুখীয়া গৌপালকসকলৰ কোলাই পাচিৰে নধৰা হৈছে দুখ সিহঁতৰ অৱস্থা এতিয়া নাই গতিকে আমি চৰকাৰক টানি অনুৰোধ জনাম আমাৰ এই অঞ্চলত আপোনালোকে এই গৌ উন্নয়ন সেৱা উন্নত ধৰণৰ চিকিৎসা উন্নত ধৰণৰ আমাৰ ডক্টৰ স্থায়ী ডক্টৰ আমাৰ ভেটেনেৰী ডক্টৰ চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে এই অঞ্চলৰ পশুপালকসকলে মই কথা পাতিম এই অঞ্চলৰ কি ক'ব আপুনি কিমান দিন ধৰি বন্ধ হৈ আছে প্ৰায় 10-12 বছৰ হ'ল আৰু অসুবিধা হয় আপোনাৰ অসুবিধা হৈ আছে এই তেলেগাঁও মাত্ৰ নহয় এই বগানে বজাৰ হজাই গাঁও হয় আৰু খবৰ আছে মিড ডে' 18ত এটা বিৰতি লৈছোঁ প্ৰাক্তন বিজেপি সাংসদ ৰাজেন গুহাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ দিলীপ শইকীয়াই বিজেপিৰ অভিধানত ন পুৰণি বুলি কোনো শব্দ নাই কংগ্ৰেছ দলৰ এটা চক্ৰই বিজেপি দলক দুৰ্বল কৰাৰ উদ্দেশ্যে এনে অপপ্ৰচাৰত লিপ্ত হৈছে দলৰ ঊৰ্ধত কোনো নহয় ৰাজেন গুহাইও নহয় দিলীপ শইকীয়াও নহয় বিজেপি দলৰ অনুশাসন মনাটো সকলো সদস্যৰে প্ৰধান উদ্দেশ্য দলৰ ঊৰ্ধত গ'লে দলৰে ক্ষতি হয় আৰু ব্যক্তিগত দলৰ ক্ষতি নহয় ব্যক্তিগত ক্ষতিহে হ'ব ভাৰতীয় জনতা পাৰ্টীৰ সাহসী ৰাষ্ট্ৰীয় দল এই দলৰ পৰা টিকট সকলোৱে বিচাৰিব এনেধৰণৰ বহুকেইটা কথা কৈছে আমি শুনাবলৈ চেষ্টা কৰিম ন বিজেপি পুৰণি বিজেপি বুলি কোনো শব্দ আমাৰ ডিক্সনাৰীত নাই আমাৰ অভিধানত নাই 80 চনত ৰমেন ডেকা ডাঙৰীয়াও ন বিজেপি আছিলে ৰাজেন গোহাই ডাঙৰীয়াও যেতিয়া জইন কৰিছিলে পাৰ্টীত তেতিয়াও তেওঁ ন বিজেপি আছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও যেতিয়া জইন কৰিছিলে ন বিজেপি আছিলে এইবিলাক শব্দ যিবিলাক
ইয়াত ব্যৱহাৰ হৈছে। কংগ্ৰেছৰ এটা বিশেষ চক্ৰান্ত এইটো আমাৰ দলৰ আমাৰ পৰিয়ালটোক দুৰ্বল কৰাৰ কাৰণে। কংগ্ৰেছে এই ধৰণৰ এটা অপপ্ৰচাৰত লিপ্ত হৈছে। ন বিজেপি, পুৰণি বিজেপি, আমাৰ দলত প্ৰতিজন কাৰ্যকৰ্তা, প্ৰতিজন কাৰ্যকৰ্তাৰ তেওঁৰ যি কৰ্ম, তেওঁৰ যি আদৰ্শ, তেওঁৰ যি ধৰণে দলটোক আঁকোৱালি লৈছে, দলৰ নীতি আদৰ্শৰ লগত সমাহিত হৈছে, সেইটোৱে হৈছে তেওঁৰ অভিজ্ঞতা আৰু তেওঁৰ বয়স। ইয়াত কেৱল মাত্ৰ কেইবছৰ, সেইটোত ইয়াত কোনো গুৰুত্ব নাই। ৰাজেন গোহাঁই ডাঙৰীয়াই অনাহকতে বা মই ক'ব বিচাৰিম তেওঁ এই বিষয়টো ইণ্টেনশ্যনেলি কৈছে। গতিকে ইণ্টেনশ্যনেলি যাতে কোনো বিভ্ৰান্তি সৃষ্টি নকৰে, কাৰণ দলৰ ঊৰ্ধত কোনো নহয়, দলৰ ঊৰ্ধত দিলীপ শইকীয়াও নহয়, দলৰ ঊৰ্ধত ৰাজেন গোহাঁইও নহয়, দলৰ ঊৰ্ধত কোনো কাৰ্যকৰ্তা নহয়। দলৰ অনুশাসন মানাটো জ্যেষ্ঠ, শ্ৰেষ্ঠ, নবীন, প্ৰবীণ সকলো কাৰ্যকৰ্তাৰ প্ৰধান এটা দায়িত্ব হ'ব লাগে। বিহালীত বিজেপিৰ প্ৰাক্তন সভাপতি ৰঞ্জিত দত্তৰ সংবাদমেল। ভাৰতীয় জনতা পাৰ্টীত নতুন পুৰণি বুলি একো নাই, নতুন আৰু পুৰণিৰ সংঘাত কংগ্ৰেছে সৃষ্টি কৰিছে। ভাৰতীয় জনতা পাৰ্টীত জ্যেষ্ঠ আৰু কনিষ্ঠ কৰ্মীহে আছে। নতুন পুৰণিৰ সংঘাত বন্ধ কৰিবলৈ বিজেপি নেতাকৰ্মীলৈ আহ্বান জনাইছে ৰঞ্জিত দত্তই। দলটো আগবঢ়াই নিবলৈ হ'লে নতুনক সুবিধা দিব লাগিব, দলে মোক বহুত দিলে আৰু দলৰ পৰা মই একো নিবিচাৰোঁ, মই সদায় বিহালীৰ বিধায়ক হৈ থাকিব লাগিব বুলি একো কথাওতো নাই, দলৰ কথা দলৰ মজিয়াত পাতিব লাগে, ৰাজহুৱাকৈ নহয়, এনেকেবোৰ মন্তব্য কৰিছে ৰঞ্জিত দত্তই। আমি শুনাবলৈ চেষ্টা কৰিম। ভাৰতীয় জনতা পাৰ্টীৰ যিসকল সদস্য হৈছে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা হিচাপে তেওঁলোকে দলৰ কাম কৰি আছে। ইয়াত নতুন আৰু পুৰণি এই যিবিলাক ইয়াত বিশ্লেষণ বা যিবিলাক ইয়াত পাৰ্থক্য দেখুৱাই দিছে, বিশেষকৈ এইটো কংগ্ৰেছ দলৰ পৰা এইটো এটা সৃষ্টি হৈছে আৰু কংগ্ৰেছ দলে বাৰে বাৰে ক'বলৈ বাৰে তেওঁলোকে মানে পাব্লিছ কৰিছে বা তেওঁলোকে প্ৰকাশ কৰিছে যে নতুন পুৰণি শব্দটো কংগ্ৰেছ দলৰ পৰাই এইবিলাক আৱিৰ্ভাৱ হৈছে। কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ এটা আমাৰ যিটো ৰাজনৈতিক যিটো ধাৰা বা যিটো নীতি, তাত নতুন পুৰণিৰ কোনো পাৰ্থক্য নাই, নতুন পুৰণিৰ কোনো শব্দ নাই। ইয়াত জ্যেষ্ঠ আৰু কনিষ্ঠ আহিব। এটা ৰাজনৈতিক দলত সদস্য, নতুন সদস্য ভৰ্তি হ'বই লাগিব, তেতিয়াই দলৰ সংগঠন আগবাঢ়িব বা আমি দলৰ আমি শাসনত আমি আহিব পাৰিম। আমি যদি নতুন সদস্যক যদি আমি ভৰ্তি নকৰোঁ, নতুন সদস্যক যদি আমি তেওঁলোকক কাম কৰাৰ যদি সুবিধা দিব নোৱাৰোঁ, তেতিয়াহ'লে এটা ৰাজনৈতিক দল কেতিয়াও নিয়াৰিকৈ চলিব নোৱাৰে। এইবাৰ দলৰ বিৰুদ্ধে ক্ষোভ বিধায়ক ৰমাকান্ত তেওৰীৰ। সময় থাকোঁতে দলৰ নেতৃত্বই আত্মসমালোচনা কৰক, এইদৰে চলি থাকিলে দল শেষ হৈ যাবলৈ বেছিদিন নালাগে। বিজেপি দল কাৰো পৈতৃক সম্পত্তি নহয়, চৰকাৰ অহা 7 বছৰ হ'ল, এতিয়ালৈ আমি একোৱেই নাপালোঁ। দলৰ উদ্ধত্ব কোনো নহয়। আজি যদি দলটো কোনোবা উদ্ধত্ব বুলি ভাবে তেতিয়াহ'লে সেই দলটো বেছিদিন জীয়াই নাথাকে। দলটো কাৰো প্ৰতি সম্পত্তি নহয়। আৰু যিসকল কাৰ্যকৰ্তা, পুৰণা কাৰ্যকৰ্তা বহুত কষ্ট কৰি এই দলটোক তেওঁলোকে আজি এই পৰ্যায় পোৱা পালেহি, তেওঁলোকক যদি সন্মান নাপায় তেওঁলোকে কি কৰিব? বেয়া দিনত তেওঁলোকে কষ্ট কৰিলে আৰু ভালৰ দিনত তেওঁলোকে আঁতি যাবলগীয়া হ'ল, কেনেকৈ মানিব? সেইকাৰণে দিগেন বৰুৱাই এটা কথা কৈছিলে, দিগেন বৰুৱাই ডাঙৰ কথা এটা কৈছিলে, মোৰ ৰাজনীতি গুৰু হ'ল দিগেন বৰুৱা, যে মাটি ফাটি যিডাল শিপা ওলাব সেইডালত আকাশ ফুটাই দিব, আৰু যিবিলাক পাপত গজিব সেইবিলাক বেছিদিন নাথাকিব। গতিকে আজি তেখেতসকল হ'ল একদম ভূমিৰ পৰা তেওঁলোকে মাটি ফাটি ওলোৱা। সেইসকল কাৰ্যকৰ্তাক যদি তেওঁলোকে অৱমান নকৰে তেনেকৈ দলটো বেছিদিন আৰু স্থিতি থাকিব নোৱাৰিব। গতিকে দলত যেতিয়াই উশৃংখলা বিশৃংখলা হ'ব দল থানবান হৈ যাব। আৰু খবৰ আছে মিডডে 18ত লৈছোঁ আন এটা বিৰতি।